নমস্কাৰ আপোনাৰ সকলোকে স্কোৱাডেমিয়া এছলৈকে স্বাগতম জনাইছো আৰু আশা কৰিছো যে আপোনাৰ সকলো ভালে আছে আৰু মই চিন্ময় কপিলে আজি আপোনালোকৰ ওচৰলৈ আকৌ এটা ভিডিঅ' লৈ আহিছো আৰু আহক আজি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰো আৰু আপোনালোকে ইতিমধ্যে গম পাইছে যে আপোনালোকে থাম্বনেইলটো চাই গম পাইছে যে আমাৰ যি অসম বিধানসভা শীতকালীন অধিৱেশন চলি আছে সেই অধিৱেশন ইতিমধ্যে এটা প্ৰস্তাৱ গৃহীত হৈছে আৰু এই প্ৰস্তাৱটোৱে বাতৰি শিৰোনাম দখল কৰিছে আৰু এই প্ৰস্তাৱটো হৈছে যে 6টা জনগোষ্ঠীক অনুসূচিত জনগোষ্ঠীৰ ষ্টেটাছটোৰ কাৰণে আমাৰ যি ষ্টেট কেবিনেট আছে কেবিনেটে সেই প্ৰস্তাৱটো কি কৰিছে গৃহীত কৰিছে আৰু তাৰ সম্বন্ধে আজি এই গোটেই ভিডিঅ'টো হ'ব আৰু আশা কৰিছো যে এই ভিডিঅ'টো আপোনালোকৰ প্ৰিপাৰেচনৰ কাৰণে হেল্পফুল হ'ব আৰু এই ভিডিঅ'টোত আমি কি কৰিম এই গোটেই ইস্যুটো ফ্ৰম প্ৰিলিমছ এণ্ড মেইনছ পাৰ্সপেক্টিভ সিভিল সাৰ্ভিসৰ প্ৰিলিমছ আৰু মেইনছ দুটাৰ পাৰ্সপেক্টিভৰ পৰা আমি এই গোটেই বস্তুটো ডিসকাস কৰিম প্ৰথম কথাটো আমি নিউজটো চাই লম এইটো আমাৰ আসাম ট্ৰিবিউনৰ এটা নিউজ ক্লিপ এটা দ্য ষ্টেট কেবিনেট টুডে এপ্ৰুভ দ্য ৰিপৰ্ট অফ দ্য গ্ৰুপ অফ মিনিষ্টাৰৰ এটা ৰিপৰ্ট এটা কি কৰে আমাৰ কেবিনেটে এপ্ৰুভ কৰে for granting scheduled tribe status to 6 major communities of Assam, namely the Tai Ahom, Moran, Motok, Sutia. একেটা আপুনি প্ৰিলিমছৰ কাৰণে মনত ৰাখিব Tai Ahom, Sutia, Moran, Motok, কোচ ৰাজবংশী আৰু চাহ জনগোষ্ঠী বা টি ট্ৰাইব তো ট্ৰাইব 6টা জনগোষ্ঠী Sutia, Moran, Motok, Tai Ahom, কোচ ৰাজবংশী আৰু চাহ জনগোষ্ঠীৰ লোকসকলক কি কৰা হয় যে মানে এসটি ষ্টেটাছ আছে বা শিডিউল ট্ৰাইব ষ্টেটাছ আছে তাৰ কাৰণে কি হয় সেই প্ৰস্তাৱটো আমাৰ কেবিনেটে এপ্ৰুভ কৰে কিন্তু এই যে এসটি দিয়া ষ্টেটাছটো এইটোনো কেনেকুৱা এইটো দিলে আপোনাৰ তাৰ প্ৰ'জ এণ্ড কনছ কি আছে আৰু ইয়াৰ দিয়াৰ প্ৰচেছটো কেনেকুৱা আৰু এইটো আমাৰ কিমানখিনি প্ৰচেছটো কোনটো ষ্টেপত আমি বৰ্তমান আছো এই গোটেই বস্তুখিনি আমি ভিডিঅ'টোৰ নেক্সট পাৰ্টত চাম তো আমি যদি যাওঁ আমি এইখিনি আমাৰ ইয়াতে এখন শ্লাইড যে এই শ্লাইডখনত কোচ ৰাজবংশী টাই আহোম তাৰপিছত চুতীয়া মৰাণ মটক আৰু চাহ জনগোষ্ঠীৰ লোকসকলক দেখুওৱা হৈছে আৰু এতিয়া আমি নেক্সট স্লাইডখনলৈ গৈছো the report will be placed at the Assam Legislative Assembly and thereafter it would be sent to the Minister of Home Affairs ইয়াৰ পিছত কি কৰা হ'ব এই প্ৰচেছটোত কি প্ৰথমতে আমি ষ্টেট যেহেতু কেবিনেটে এপ্ৰুভ কৰিলে গ্ৰুপ অফ মিনিষ্টাৰে প্ৰথমতে বস্তুটো এপ্ৰুভ কৰে তেখেতসকলে এটা ডাটা সেট বনায় তেখেতসকলে এটা ডাটা এটাৰ ওপৰত ভিত্তি কৰি তেখেতসকলে এটা ৰিপৰ্ট বনায় আৰু এই ৰিপৰ্টটো কালৈকে সেন্ড কৰা হ'ব মিনিষ্টাৰ অফ হোম এফেয়াৰ্ছলৈকে আৰু এই ডাটাটো বা ডাটা সেটটো কোনে ৰিভিউ কৰিছে আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ ফালৰ পৰা সেইটো হৈছে আমাৰ 3-member GOM Group of Ministers headed by Dr. Ronos Pegu, Education Minister, Pijus Hazarika, Kekhab Mohanto, Information and Technology Minister, তাৰপিছত Dr. Ronos Pegu, Education Minister আৰু Pijus Hazarika, Minister of Social Justice. তো এইখিনি হল আমি কোনজন 3-member গ্ৰুপ অফ মিনিষ্টাৰ্ছ আছে এইটো হেনেকে আমাৰ এপিএসসিত আহাৰ চান্স নাই হিমান তথাপিও আপোনালোকে জানি থোৱাটো দৰকাৰ the 3-member group of ministers headed by Dr. Ronos Pegu, Pijus Hazarika and Kekhab Mohanto and submitted the report and they approved the report and it will be next sent to the Ministry of Home Affairs. তাৰপিছত যদি আমি আহো এতিয়া আমি চাব পাৰো যে এই এসটি ষ্টেটাছ যেটো দিয়া ক্ৰাইটেৰিয়া আছে যেটো ষ্টেপ বাই ষ্টেপ প্ৰসেছ আছে হেতুনো কেনেকৈ হয় হেতু আমি চাবলৈ আহিম আৰু আমি গোটেই বস্তুটো বেছি দীঘলীয়া নকৰে অত্যন্ত ক্ৰিস্প ফৰমেট এটা দিছো এটো কি হৈছে আমাৰ 1965ত এসটি ষ্টেটাছ কাকনো দিয়া হ'ব এই যেটো আমাৰ অনুসূচিত জনগোষ্ঠী ষ্টেটাছ কোন কেইটা জনগোষ্ঠীক দিয়া হ'ব কাৰ এই বস্তুৰ নিড আছে এই এফাৰ্মেটিভ একচন খিনি যে আছে তাৰ কাৰ নিড আছে আমি হেতু বস্তু চাম আৰু হেতু হৈছে যে হেতু কৰা হয় according to a report published by the Lokur committee বা Lokur commission it was established in 1965 এখন কমিশন এখন Lokur commission established কৰা হৈছিল for the purpose of defining characteristics based on which the ST the tribes eligible for ST status will be evaluated. Then তাৰছত কি হল আমাৰ এই ক্ৰাইটেৰিয়া কেটা আছে কি থাকিব লাগিব ডিস্টিংটিভ কালচাৰ মানে হুকিয়া এটা আমাৰ কি হ'ব সাংস্কৃতিক বৈচিত্ৰ্য এটা থাকিব লাগিব সাংস্কৃতিক বৈচিত্ৰ্য এটা তেওঁলোকৰ থাকিব লাগিব কিবা এটা বেলেগ হুকিয়া থাকিব লাগিব ইউনিক কিবা এটা কালচাৰেল হে থাকিব লাগিব কাস্টম ৰিচুৱেলছ ল্যাঙ্গুৱেজ ভাষাৰ ক্ষেত্ৰত নিয়ম নীতিৰ ক্ষেত্ৰত ট্ৰেডিশনাল লাইফষ্টাইল তেখেতসকলৰ যেটো জীৱন নীতি আছে জীৱন ধাৰা আছে সেইবোৰৰ ক্ষেত্ৰত তেখেতসকলে কেনেদৰে জীৱন নিৰ্বাহ কৰে এই বস্তুবোৰ কি হ'ব লাগিব ইউনিক হ'ব লাগিব কিবা এটা ইউনিক ক্যাৰেক্টাৰিষ্টিক যেটো টাই আহোমৰ বেলেগ হ'ব যেটো টাই আহোমৰ লগত চাহ জনগোষ্ঠীৰ মিল নাথাকিব চাহ জনগোষ্ঠীৰ
পোষ্ট ৰাজবংশীসকলৰ লগত বেলেগ হ'ব এটা কি হ'ব ইউনিক আচাৰ ব্যৱহাৰ যিটো হ'ব সুকীয়া আচাৰ ব্যৱহাৰ জীৱন জীয়াৰ তাৰ ওপৰত ভিত্তি কৰি এই ডিষ্টিংটিভ কালচাৰ এইটোত কি হ'ব টিক কৰা হ'ব এইটো হ'ল সাপোজ এইটো এটা ক্ৰাইটেৰিয়া তাৰপিছত হ'ব যে জিঅ'গ্ৰাফিকেল আইচলেশ্যন যদি কোনোবা এটা ঠাইত অত্যন্ত ৰিমোট এৰিয়াত থাকে যেনেকৈ আমাৰ নৰ্থ ইষ্টৰ ট্ৰাইববোৰ কি আমাৰ শিলিগুৰি কৰিডৰৰ লগত আমি জানো যে ভাৰতবৰ্ষৰ লগত শিলিগুৰি কৰিডৰেৰে আমাৰ এই গোটেই নৰ্থ ইষ্টখন কানেক্টেড হৈ আছে আৰু অত্যন্ত সৰু নেৰো পাথ এটাৰে কানেক্ট হৈ আছে সেইকাৰণে কি হ'ল আমাৰ নৰ্থ ইষ্টখন কি হ'ল অত্যন্ত ৰিমোট প্লেচ এটা অত্যন্ত নহ'লেও বহুতখিনি ৰিমোট প্লেচ তো সেইকাৰণে কি হ'ব ৰেচিডেন্স ইন ৰিমোট হাৰ্ড টু ৰিচ এৰিয়াজ উইথ লিমিটেড মেইন ষ্ট্ৰীম কণ্টেক্ট মেইন ষ্ট্ৰীম আমাৰ যিটো ছ'চাইটি আছে যিটো আমাৰ ভাৰতবৰ্ষৰ যিটো মেইন ষ্ট্ৰীম ছ'চাইটি আছে তাৰ লগত যেতিয়া আমাৰ লিমিটেড আমাৰ কানেকশ্যন থাকিব হাৰ্ড টু ৰিচ এৰিয়াত যেতিয়া আমাৰ এটা ট্ৰাইব বসবাস কৰিব তাৰ কি হ'ব তেতিয়া তেখেতসকলে এই ক্ৰাইটেৰিয়াটো ফুলফিল কৰিব তাৰপিছত 3 নম্বৰ ক্ৰাইটেৰিয়াটো আহে হিষ্টৰিকেল ছ'চিয়েল আইচলেশ্যন চাইনেছ অফ কণ্টেক্টটো এটা মানে আপোনাৰ কোৱান্টিটেটিভ নহয় ঠিক সেইটো এটা মানে আপোনাৰ কোৱালিটেটিভ গুণ এটা বুলি ক'ব পাৰে কিন্তু এইটো হৈছে যে হিষ্টৰিকেল ছ'চিয়েল আইচলেশ্যন বুলি ক'ব পাৰে আপুনি মেইনলি যে হিষ্টৰিকেলি ঐতিহাসিকভাৱে তেওঁলোক কি সমাজৰ যিখন মূল সমাজ আছে তাৰ পৰা অকণমান দূৰত অৱস্থান কৰিছে এণ্ড প্ৰিফাৰেঞ্চ ফৰ ক্ল'জ কমিউনিটি লাইফ আপুনি যেতিয়া আপোনালোকে কি ট্ৰাইবছবোৰৰ ওচৰলৈ যাব জনগোষ্ঠীৰ সকলৰ ওচৰলৈ যাব তেতিয়া আপোনালোকে কি পাব যে তেওঁলোকৰ এটা সুকীয়া জীৱনধাৰা আছে আৰু সেই জীৱনধাৰাটো তেখেতসকলে এটা সৰু এটা কমিউনিটিৰ মাজত সৰু মানুহৰ এটা স্মল গ্ৰুপ অফ পিপলছৰ মাজত তেখেতসকলে কি কৰে এই আচাৰ ব্যৱহাৰখিনি তেখেতসকলে মেইনটেইন কৰি ৰাখে তাৰপিছততো হৈছে যে ইকনমিক এণ্ড এডুকেশ্যনেল বেকৱাৰ্ডনেছ ল' লিটাৰেচি ৰেট ল' ইনকামটো আমি কেনেকৈ চাম গ্ৰছ নেশ্যনেল ইনকাম বা পাৰ কেপিটা ইনকাম পাৰ কেপিটা গ্ৰছ নেশ্যনেল ইনকাম আমি তাৰ ভিত্তিত আমি ল' ইনকাম চাম ডিপেণ্ডেঞ্চ অন প্ৰিমিটিভ এগ্ৰিকালচাৰ মিনছ ফৰেষ্ট বেছড লাইভলিহুড যদি তেখেতসকলে জীৱন নিৰ্বাহৰ কাৰণে ফৰেষ্টৰ পৰা পোৱা বস্তুবোৰ হাবি বননিৰ পৰা পোৱা বস্তুবোৰৰ ওপৰত ডিপেণ্ডেণ্ট হয় তেতিয়াহ'লে কি হ'ব তেখেতসকলক ইকনমিক বেকৱাৰ্ড বুলি ধৰা হ'ব প্ৰিমিটিভ এগ্ৰিকালচাৰেল টুলছ যদি তেখেতসকলে ইউজ কৰে খেতিৰ কাৰণে সেইবোৰৰ ওপৰত বেছ কৰি তেখেতে এইটো কি হ'ব আমি এই ক্ৰাইটেৰিয়াটো ফুলফিল কৰিব নে নকৰিব সেইটো দেখা যাব আৰু এইখন আমাৰ কি হৈছে লকুৰ কমিটিৰ ৰিপৰ্ট তাৰপিছত আমি এতিয়া চাম যে এই ডিমাণ্ডটো হিষ্ট্ৰীটোনো কি এই ডিমাণ্ডটো কেতিয়াৰ পৰা আহিল এই ডিমাণ্ডটো আমাৰ প্ৰায় বহুত বছৰ আগৰ পৰা চলি আছে যেতিয়াৰ পৰা ভাৰত স্বাধীন হৈছে তেতিয়াৰ পৰাই অকণকৈ চলি আছে কিন্তু এইটো মেইন ষ্ট্ৰীম পৰ্যায় পালে আৰু কেতিয়া ইণ্টেনচিফাই কেতিয়া হয় প্ৰায় 2014 মানৰ পৰা এইটো একদম ইণ্টেনচিফাই হয় প্ৰায় 1950s পোষ্ট 1950sৰ পৰাতো চলিয়ে আছে মানুহবোৰৰ তেখেতসকলে প্ৰথমে OBC ষ্টেটাছ পালে কিন্তু তাত বহুতৰ মানে কি হৈছে নিডছবোৰ ফুলফিল হোৱা নাছিল ওৱান্সবোৰ ফুলফিল হোৱা নাছিল তেতিয়া তাৰপিছত কি হয় 2014ৰ পৰা এইটো ইণ্টেনচিফাই হয় চাইটিং ইণ্ডিজিনাছ আইডেণ্টিটি তেখেতসকলৰ যি স্বকীয় তেখেতসকলৰ আচাৰ ব্যৱহাৰ আছে চিনাকি আছে তাৰ ওপৰত ভিত্তি কৰি বেকৱাৰ্ডনেছ আমি ইতিমধ্যে ক'লো যে ইকনমিক বেকৱাৰ্ডনেছ ছ'চিয়েল বেকৱাৰ্ডনেছ এণ্ড লেণ্ড এণ্ড কালচাৰেল কনচাৰ্ণ এইবোৰৰ ওপৰত ভিত্তি কৰি কি হয় তেখেতসকলে এই ষ্টেটাছটো ডিমাণ্ড কৰিব ল'লে তাৰপিছত আমাৰ ৰিপিটেড পলিটিকেল এছুৰেঞ্চ দিয়া হ'ল বহুত পাৰ্টিৰ দ্বাৰা বেলেগ পাৰ্টিৰ দ্বাৰা চেণ্ট্ৰেল গভৰ্ণমেণ্টে কমিটমেণ্ট দিলে আৰু এইবোৰে কি হৈছে এই ইছ্যুটো গোটেই ইছ্যুটো ইট পুষ্ট দ্য ইছ্যু ইনটু ফৰ্মেল কনচিডাৰেশ্যন লাহে লাহে এই ইছ্যুটো কি হ'ল আমাৰ গভৰ্ণমেণ্টে ফৰ্মেলি কনচিডাৰ কৰিবলৈ বাধ্য হ'ল ইয়াৰ ফলত আৰু আমাৰ আপোনালোকে ইয়াতে দেখাও আছে যে বহুতখিনি প্ৰটেষ্ট হৈছিল বহুত এই যিটো আমাৰ 6টা জনগোষ্ঠীৰ অনুসূচিত জনগোষ্ঠীৰ ষ্টেটাছ পাবলৈকে তেখেতসকলে বহুত বছৰৰ পৰা প্ৰতিবাদ চলাই আছে আৰু তাৰপিছত আমি এতিয়া চাম যে কি লেজিছলেটিভ আৰু এডমিনিষ্ট্ৰেটিভ ষ্টেপছ আছে যাৰ থ্ৰুৰে আমাৰ এই প্ৰচেছটো কমপ্লিট কৰা হয় ST ষ্টেটাছটো কেনেকৈ পোৱা যাব আমি আজি সেইটো বস্তু চাম ST ষ্টেটাছটো পাই কেনেকৈ কি কৰিলে কি প্ৰচেছ ফুলফিল কৰিব লাগিব এইটো হৈছে গোটেইখিনি তাৰে আগতে এবাৰ হিষ্ট্ৰীটো আমি কনফাৰ্ম কৰি লওঁ কি লেজিছলেটিভ আৰু এডমিনিষ্ট্ৰেটিভ ষ্টেপছ সেইখিনি যিখিনি ইতিমধ্যে লোৱা হৈছিল কি লেজিছলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ ষ্টেপছ ডেট ৱাজ অলৰেডি টেকেন আৰু এইখিনি আপোনাৰ ইতিমধ্যে লোৱা হৈছিল 2019ত কি হয় ইউনিয়ন গভৰ্ণমেণ্টে এটা ইনিচিয়েটিভ লৈছিল য'ত চেণ্টাৰ এপ্ৰুভ মুভিং এ বিল টু এমেণ্ড দ্য ST অৰ্ডাৰ 1950 and included 6 communities even waived the usual cabinet approval requirement 2019ত কি হৈছিল ইতিমধ্যে এই প্ৰচেষ্টাটো এবাৰ হাতত লোৱা হৈছিল আৰু তাৰে কাৰণে
যিখন ড্ৰাফট বিল আছে যিখন বিলেৰে এই ST অৰ্ডাৰটো এমেন্ড কৰে সেইখিনিলৈকে প্ৰায় হাতত লৈছিল চৰকাৰে 6 কমিউনিটিৰ নামটো এই ড্ৰাফট বিলত প্ৰায় উল্লেখ কৰা হৈছিল তাৰে পিছত কি হয় এই গোটেই প্ৰচেছটো ষ্টল কৰি দিয়া হয় citing objections from existing ST bodies যিখিনি existing ST bodies আছে তেখেতসকলে কি কৰিছিল এইটো বস্তু প্ৰটেষ্ট কৰিছিল যে তেখেতসকলৰ যিখিনি হা সুবিধা আছে সেইখিনি ডিক্ৰিজ হ'ব বুলি কি হয় এক্সিষ্টিং ST বডিবোৰে ইয়াৰ প্ৰতি অবজেকশন জনায় আৰু সেই কাৰণে কি হয় এই যিখন ড্ৰাফট বিল বনোৱা হৈছিল কনষ্টিটিউচন অফ ST অৰ্ডাৰ এমেন্ডমেন্ট বিল যিখনে ইতিমধ্যে চুতীয়া মটক মৰাণ কোচৰাজবংশী টাই আহোম আদি ইনক্লুজনৰ কাৰণে ইতিমধ্যে ড্ৰাফট বিলখনৰ নামটো লিখাও হৈছিল সেই বিলখন কি কৰা হয় তাতে স্থগিত কৰা হয় আৰু সেইটো বস্তু কন্টিনিউ কৰা নহয় আকৌ এবাৰ কৈছে যে 2019 এটা ইনিচিয়েটিভ লোৱা হৈছিল তাত কি হৈছিল ইতিমধ্যে ড্ৰাফট বিলখনো বনোৱা হৈছিল যিটো ST অৰ্ডাৰ আমাৰ এই ST অৰ্ডাৰ কনষ্টিটিউচনেল ST অৰ্ডাৰ 1950 সেইটোক এমেন্ড কৰিবলৈ ড্ৰাফট বিলখনো বনোৱা হৈছিল কিন্তু কি হয় এই বিলখন আধাতে স্থগিত কৰি দিয়া হয় কাৰণ এক্সিষ্টিং ST বডিবোৰে কি হয় ইয়াৰ এগেইনষ্টত প্ৰটেষ্ট কৰে আৰু তাৰপিছত 2015ত আমাৰ ইতিমধ্যে আমি গম পাইছো যে এই বস্তুটো আকৌ ৰিভাইভ কৰা হয় আমাৰ আৰু গ্ৰুপ অফ মিনিষ্টাৰবোৰে এই গোটেই বস্তু ৰিকনচিডাৰ কৰে আৰু কি কয় আকৌ এবাৰ এই যিটো ST ষ্টেটাছ আছে সেইটো ষ্টেট গভৰ্ণমেণ্টৰ ফালৰ পৰা কি হয় এপ্ৰুভ কৰা হয় তাৰপিছত আমি এতিয়া আমি চাম যে প্ৰসেছ অফ ইনক্লুজন ইন দ্য ST লিষ্ট লিগেল আৰু এডমিনিষ্ট্ৰেটিভ আমাৰ প্ৰসেছ কি আছে যাৰ দ্বাৰা আমি কি হয় এই ST লিষ্টখনত আমাৰ যে জনগোষ্ঠীসকল আছে তেওঁলোকৰ নামটো আনিব পৰা যায় প্ৰথমটো কি হৈছে ষ্টেট ৰিকমেণ্ডেশ্যন ষ্টেট গভৰ্ণমেণ্ট কণ্ডাক্ট ছ'চিঅ' এন্থ্ৰপলজিকেল এছেছমেণ্ট তেখেতে কি কৰে আমাৰ যে ৰাজ্যিক চৰকাৰ আছে ৰাজ্যিক চৰকাৰ এটা নৃতত্বৰ ভিত্তি এন্থ্ৰপলজিকেল ষ্টাডি ছ'চিঅ' এন্থ্ৰপলজিকেল ষ্টাডি এটা তেখেতসকলে কি কৰে কণ্ডাক্ট কৰে আৰু তাৰে ভিতৰত এটা ৰিপৰ্ট বনায় and prepares justification often via a group of ministers কি হয় এটা ৰিপৰ্ট বনায় তাৰপিছত গ্ৰুপ অফ মিনিষ্টাৰৰ ওচৰত সাবমিট কৰা হয় আৰু তাৰপিছত কি হয় তেখেতসকলে এটা ৰিজলিউচন পাছ কৰে ফৰ্মেল ৰিজলিউচন পাছ কৰে ৰিকমেণ্ডিং ইনক্লুজন ইজ পাছড আকৌ এবাৰ কৈছো যে ষ্টেট গভৰ্ণমেণ্টে এটা এছেছমেণ্ট ছ'চিঅ' এন্থ্ৰপলজিকেল এছেছমেণ্ট এটা কৰে তাৰ ডাটাৰ ভিতৰত এটা ৰিপৰ্ট বনোৱা হয় সেইটো চাই পেলাই গ্ৰুপ অফ মিনিষ্টাৰে কি কৰে এইটো এই ফৰ্মেল ৰিজলিউচনটো পাছ কৰে আৰু আমি বৰ্তমান এই ষ্টেজটোত আছো ষ্টেজ 1 আমি বৰ্তমান এইটো ষ্টেজত আছো তাৰপিছত কি হয় এই প্ৰপ'জেলটো এই যিটো ফৰ্মেল ৰিজলিউচন আছে সেইটো MHA বা মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছলৈকে ফৰৱাৰ্ড কৰা হয় এইটো কি হয় মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছলৈকে ফৰৱাৰ্ড কৰা হয় আৰু তাৰপিছত মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছত ফৰ এক্সামিনেশ্যন তাৰপিছত এইটো কি কৰে ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়াই এই ডাটাখিনি ভেৰিফাই কৰে ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়া এই ডাটাখিনি ভেৰিফাই কৰে আৰু ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়া এই ডাটাখিনি ভেৰিফাই কৰাৰ পিছত NCST যে আছে আণ্ডাৰ আৰ্টিকল 338 ইট প্ৰভাইডছ ইটছ কনকাৰেঞ্চ NCST কি কৰে তেখেতসকলৰ কনকাৰেঞ্চ প্ৰভাইড কৰে এইটো বস্তুৰ পৰা আৰু যেতিয়া এই গোটেইখিনি প্ৰচেছ পাছ হ'ব আমি আকৌ এবাৰ কৈছো যে প্ৰথমে ষ্টেট গভৰ্ণমেণ্টৰ গ্ৰুপ অফ মিনিষ্টাৰ্ছ তাৰপিছত আহিব MHA ৰ পৰা আহিব ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়া তাৰপিছত আহিব NCST আৰু তাৰপিছত আহিব আমাৰ পাৰ্লিয়ামেণ্ট তাৰপিছত এই গোটেই বিলখন আহিব পাৰ্লিয়ামেণ্টলৈকে আৰু পাৰ্লিয়ামেণ্টে কি কৰিব এখন এমেণ্ডমেণ্ট বিল আমি যে কৈছিলো 2019ত এখন এমেণ্ডমেণ্ট বিল কি কৰা আছিল ড্ৰাফট এমেণ্ডমেণ্ট বিল এখন বনোৱা হৈছিল তেনেকৈ এখন এমেণ্ডমেণ্ট বিল বনোৱা হ'ব টু মডিফাই দ্য কনষ্টিটিউচন ST অৰ্ডাৰ 1950 এই কনষ্টিটিউচন ST অৰ্ডাৰ 1950 খনতে সেই কমিউনিটিবোৰৰ নাম থাকে আৰু সেইবোৰ কি হয় আমাৰ এমেণ্ড কৰিবলৈ এখন এমেণ্ডমেণ্ট বিল বনাব লাগে আৰু তাৰপিছত দিছ বিল মাষ্ট বি পাছ বাই দ্য লোক সভা এণ্ড ৰাজ্য সভা ফলোড বাই দ্য প্ৰেচিডেঞ্চিয়েল এছেণ্ট আপোনালোকে ইতিমধ্যে পলিটিত গম পায়ে যে কি হয় এই বিলখন প্ৰথমে লোকসভা তাৰপিছত ৰাজ্য সভাই পাছ কৰিব লাগিব আৰু তাৰে পিছত কি হয় দুখন হাউচে পাছ কৰাৰ পিছত তাত কি লাগিব প্ৰেচিডেঞ্চিয়েল এছেণ্ট লাগিব যেতিয়া প্ৰেচিডেণ্টে তাত এছেণ্ট দিব এইখন বিলখন কাৰ্যকৰী হ'ব আৰু আণ্ডাৰ আৰ্টিকল 342 প্ৰেচিডেণ্টৰ হাতত পাৱাৰ থাকে ST ষ্টেটাছ দিয়াৰ কাৰণে আৰু তাৰপিছত কি হ'ব আমাৰ এই ST ষ্টেটাছটো এই কমিউনিটি কেইটাক দিয়া হ'ব তাৰপিছত আমাৰ ইতিমধ্যে আমি এবাৰ প্ৰচেছটো চালো আকৌ এবাৰ কৈছো যে প্ৰচেছটোত কি আছিল প্ৰচেছটো প্ৰথমে গ্ৰুপ অফ মিনিষ্টাৰ তাৰপিছত মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ তাৰপিছত ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়াৰ দ্বাৰা আহিব তাৰপিছত NCST এপ্ৰুভেল তাৰপিছত পাৰ্লিয়ামেণ্ট প্ৰেচিডেঞ্চিয়েল এছেণ্ট ইয়াতে আমাৰ বিলখন এই গোটেই প্ৰচেছটো কমপ্লিট হ'ব দ্য প্ৰচেছ অফ ইনক্লুজন অফ ইন দ্য ST লিষ্ট তাৰপিছত আমাৰ কি লিগেল এণ্ড কনষ্টিটিউচনেল সেফগাৰ্ড ফ্ৰম STs এণ্ড STs এইখিনি আমাৰ প্ৰিলিমছ আৰু মেইনছ দুয়োটাৰ কাৰণে ইম্পৰ্টেণ্ট যে SC আৰু ST কাৰণে আমাৰ সোসাইটি ফ্ৰম পলিটি এণ্ড ফ্ৰম সোসাইটি পইণ্ট অফ ভিউ
this part is very important. Polity or society how a goteibur point of view a part important. I'm another article 46, which is a part of the PSP, says that the state must promote SC/ST welfare and must try to prevent exploitation. আমি এইখিনি জানো এইটো হৈছে আমাৰ ডিপিএসপিৰ পাৰ্ট আৰ্টিকল 46 ডিপিএসপি আপোনালোকে জানে ডিপিএসপি পাৰ্ট হিচাপে কি ইয়াত কি কোৱা হয় যে সদায় ষ্টেটে কি চেষ্টা কৰিব লাগে এসসি আৰু এসটিৰ ওয়েলফেয়াৰৰ কাৰণে শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইবৰ ওয়েলফেয়াৰৰ কাৰণে আৰু লগতে তেখেতসকলৰ এক্সপ্লইটেশন কম নোহোৱা কৰাৰ চেষ্টা কৰিব লাগে তাৰপিছত আৰ্টিকল 15 ক্লজ 4 আৰ্টিকল 16 ক্লজ 4 which allows special provisions and reservation in education and job যেটো আমি কোৱা কওঁ affirmative action বুলি তাৰ পিছত আমাৰ আৰ্টিকল 338 আৰু 338A NCSC আৰু NCST তো আমি ইতিমধ্যে মই লাষ্ট অলপ আগতে ভিডিওত কৈছিলো চাগে NCST তো 338A সৰি 338 বুলি কি নহয় এটো আৰ্টিকল 338A তাৰপিছত আৰ্টিকল 342 under article 342 the president notifies ST list for each state কি হয় article 342 আন্ডাৰত আমাৰ যে এই গোটেই প্ৰসেসটো কি হয় আমাৰ হেহত প্ৰেসিডেন্টে নোটিফাই কৰে ST list for each state তাৰ পিছত আমাৰ 5th schedule আৰু 6th schedule আমি জানোৱে যে 5th schedule আৰু 6th schedule আন্ডাৰত কি হয় autonomous district council আৰু tribal advisory council ফৰ্ম কৰা হয় autonomous district council আৰু tribal advisory council আমাৰ ফৰ্ম কৰা হয় better governance কাৰণে আমাৰ SC আৰু ST থকা এৰিয়াবোৰত তাৰ পিছত আহে আমাৰ Forest Rights Act 2006 which grants forest land and resource rights to the ST communities a forest right FRA Act 2006 যিখন এখন খুব ফেমাস act যি আমাৰ যিহল ট্ৰাইবস আমাৰ হেড থাকে হাবি জংঘলত থাকে বা ফৰেষ্ট এৰিয়াত থাকে তেখেতসকলৰ কাৰণে কি ইট প্ৰভাইডস দা ফৰেষ্ট ল্যান্ড এন্ড ৰিসোর্স রাইট আমাৰ যে মাইনৰ ফৰেষ্ট প্ৰডিউস আছে তাৰ ৰাইটস আৰু ফৰেষ্ট ল্যান্ডৰ ৰাইটস ল্যান্ড এন্ড ৰিসোর্স ৰাইটস টু দা ST communities living in the forest তাৰ পিছত আহে SC/ST Prevention of Atrocities Act 1989 এইখন এখন খুব ইম্পৰ্টেন্ট legislation which protects against the caste based atrocities with stringent penalties যিখিনি আমাৰ জাতিৰ ভিত্তিত যি আমাৰ কি কৰা হয় ক্ৰাইমবোৰ কৰা হয় এগেইনষ্ট শিডিউল কাষ্ট পিপল এন্ড শিডিউল ট্ৰাইব পিপল তাৰ এগেইনষ্ট কি হয় এই এখন বনোৱা হৈছে টু প্ৰটেক্ট এগেইনষ্ট দা কাষ্ট বেস এট্ৰচিটি উইথ stringent penalties তো আমি ইতিমধ্যে এইখিনি গম পালো এই গোটেইখন legislation আপোনালোকে জনাটো দৰকাৰী পৰীক্ষাৰ কাৰণে প্ৰিলিমছৰ কাৰণে আৰু মেইনছৰ কাৰণে মেইনছত এক্সাম্পল হিচাপে ইউজ কৰিব পাৰে আৰু প্ৰিলিমছত ইয়াৰ পৰা ডাইৰেক্ট কোৱেশ্চন আহে তাৰ পিছত আমাৰ এই যেটো ST স্ট্যাটাস তাৰ আমাৰ ইমপ্লিকেশন খিনি চাম আপোনালোকে ইতিমধ্যে বহুত সংগ্ৰহ হৈছে এই বিষয়টো খুব এটা জ্বলন্ত বিষয় বহুত মানুহখিনি খুব বহুতে ইমোশনাল হৈ আছে তো এইখিনি আমি কি হ'ব এইখিনি এই গোটেই ইমোশনটো বাদ দি পেলাই আমি গোটেই বস্তুটো এক্সাম পার্সপেক্টিভৰ পৰা একাডেমিক পার্সপেক্টিভৰ পৰা আমি চাব লাগিব উইথ ইউজিং লজিক তো এতিয়া কি হ'ব আমি ইমপ্লিকেশনটো চাম উইথ ফৰ গ্ৰান্টিং ST স্ট্যাটাস এটো হৈছে দুটা আছে আমাৰ পজিটিভ নেক্সট স্লাইডখনত আমি নেগেটিভ খিনি লিখিছো তো পজিটিভ কি হ'ব যে ৰিজাৰ্ভেশন এন্ড অপৰচুনিটিজ এটো অবভিয়াস কথা যে কি হ'ব access to jobs education up to 7.5% আমাৰ কোটা আছে and protection under article 335 তো কি হ'ব আমাৰ জব আমাৰ যদি এফাৰ্মেটিভ অ্যাকশন বুলি কয় জব আৰু এডুকেশনত তেখেতসকলে অকনমান বেছিকৈ ৰিপ্ৰেজেন্টেশন পাব reservation opportunities তাৰছত আছে স্পেশাল protection and welfare benefit under 5th schedule or 6th schedule যিখিনি আমি কৈছিল FRA হওক 5th schedule হওক 6th schedule হওক তাৰ আন্ডাৰত তেখেতসকলৰ যি ল্যান্ড ৰাইটস আছে সেলফ গভৰ্নেন্সৰ কাৰণে তেখেতসকলে যি বিশেষ সুবিধা পায় 6th schedule এৰিয়াত অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিলবোৰক আৰু স্কলাৰশিপস ট্ৰাইবেল হোষ্টেলস তো এই গোটেই সুবিধাবোৰ তেখেতসকলে কি পাব ST স্ট্যাটাস পালে পাব তাৰ পিছত আহে কালচাৰাল এন্ড পলিটিক্যাল গেইনস কেনেকৈ পলিটিক্যাল গেইনস পাব যেতিয়া তেখেতসকলে বেটাৰ ৰিপ্ৰেজেন্টেশন পাব কাৰণ আমাৰ যি নিৰ্বাচন হয় তাতো আমাৰ ST স্ট্যাটাস থাকে ST ৰ কাৰণে কোটা থাকে যে প্ৰভিজন থাকে বেটাৰ ৰিপ্ৰেজেন্টেশন অফ প্ৰিজাৰ্ভেশন অফ ল্যাঙ্গুৱেজ আহিল
culture under article 29 and article 29 আমি জানো part of fundamental right ইয়াত কি হয় আমাৰ minority কাৰণে কি হয় আমাৰ এই culture protect কৰা আমাৰ সুবিধা দিয়ে and enhanced representation via reserved seat আমাৰ political representation better political representation হ'ব এটো আমাৰ main কাৰণে এটা important point that it will provide enhanced representation via reserved seat তাৰপিছত আমাৰ হে socio economic upliftment enables inclusion in the FRA 2006 FRA মানে Forest Right Act 2006 private bandhan schemes bandhan আপোনালোকে জানে central government scheme তো এইবোৰৰ দ্বাৰা কি হয় আমাৰ socio economic upliftment হয় কাৰণ তেখেতসকলে better resource access পায় আমাৰ এইকেইটা হৈছে আমাৰ implications of granting ST status তো ইয়াতে বেছি কমপ্লিকেটেড একো নাই পজিটিভছ আছে আমাৰ ৰিজাৰ্ভেশ্যন স্পেচিয়েল special protections welfare better economic and social access to the resources cultural and political representation hobo better to ekhini amar ki ase positives of granting ST status এতিয়া আমি যেহেতু বস্তু খেদি আমি ভালদৰে আমি ডিসকাস কৰিম এনালাইসিস কৰিম হেকাৰণে আমি ইয়াৰ negatives কিনো চাব লাগিব তাৰ negatives আমাৰ কি আছে the challenges of providing ST status to these 6 communities and it will be the dilution of existing ST quotas আগতে আমাৰ কি আছিল প্ৰায় 12.4% 12.5% আমাৰ অসমত ST আছিল আৰু হেতু বৰ্তমান ইনক্ৰিজ হ'ব 45% তলৈ বৰ্তমান কিমান হ'ব আমাৰ প্ৰায় যদি আমাৰ এই 6 কমিউনিটিক দিয়া যায় 45% হ'ব আৰু এটো হলে কি হ'ব যিখিনি আমাৰ মিনিমাল ৰিসোৰ্সেস আছে ৰিসোৰ্সেসৰ কাৰণে কম্পিটিশন হ'ব কমিউনিটিবোৰৰ মাজত কি হ'ব টেনশন কমিউনিটি টেনশন ক্ৰিয়েট হ'ব the fear of dilution of reservation quota যেটো আমাৰ ৰিজাৰ্ভেশন কোটা দিয়া হয় কিছুমানৰ ৰিজাৰ্ভেশনৰ মাজত কি ক্লাছৰ মাজত কিছুমান সাব ক্লাছ থাকে সকলোৱে সমানে ৰিজাৰ্ভেশনৰ দৰকাৰ নহয় ইয়াতো হেতু ইস্যু যে বহুতে ভয় খাইছে যে যেটো আমাৰ ৰিজাৰ্ভেশন কোটা আছে ST সকলৰ কাৰণে যি সকল ইতিমধ্যে ট্ৰাইবছৰ ক্ৰাইটেৰিয়াটো ফুলফিল কৰে তেখেতসকলৰ কাৰণে যিখিনি ৰিজাৰ্ভেশন পলিচি আছে ফৰ জবছ এণ্ড এডুকেশ্যন এটো কি হ'ব ডাইলুট হ'ব তাৰপিছত আহিব আমাৰ ৰিসোৰ্স এণ্ড এডমিনিষ্ট্ৰেটিভ ষ্ট্ৰেইন কি হ'ব বিউৰোক্ৰেটিক কমপ্লেক্সিটি ক্ৰিয়েট কৰিব এটা এই গোটেই ST স্ট্যাটাস ক্ৰিয়েট কৰা বস্তুটো আৰু তাৰে পিছত গোটেই এফাৰ্মেটিভ একচন দিয়া পলিচিটো অত্যন্ত কমপ্লেক্স প্ৰসেস আৰু এই গোটেই প্ৰসেসটো যদি আমি কৰিব যাও এইটো কি কৰিব ইট উইল ক্ৰিয়েট বিউৰোক্ৰেটিক কমপ্লেক্সিটি তাৰ পিছত কিছুমান মানুহে এটা প্ৰশ্ন উত্থাপন কৰিছে যে কুৱেশ্যনেল ট্ৰাইবেল ষ্টেটাস কিছুমান ট্ৰাইবৰ কাৰণে বহুতে কৈছে যে তেখেতসকল দে আৰ ফ্ৰম ভেৰি ৱেল টু ডু বেকগ্ৰাউণ্ড যে তেখেতসকলক জানো সঁচাকে ST স্ট্যাটাসৰ দৰকাৰ আছে এইটো এটা আমি ভাবিবলগীয়া প্ৰশ্ন যে questionable tribal status advanced group may not meet primitive ethnographic criteria এই যেটো আমাৰ যে আছিল ক্ৰাইটেৰিয়াটো primitive agricultural tools ethnographic criteria কিছুমান আছিল socially backward economically backward এইটো জানো সকলো কেইটা ট্ৰাইবে ইকুৱেলি ফুলফিল কৰে তো এই বস্তুৰ ওপৰত আমাৰ কি হৈছে আমাৰ কোৱেশ্চন আহিব and it will risk the RGI Register General of India and CST rejection NCST বা RGI next process to next ভাগেটা এইটো বহুতৰ এইটো ST statusটো ৰিজেক্ট কৰি দিব পাৰে এইটোৰ এটা ফিয়াৰ আছে তাৰ পিছত কি আপোনালোকৰ ইতিমধ্যে মনত আছে যে মণিপুৰত কেই বেছি দিন হোৱা নাই কেই বছৰমান আগতে এবছৰমান আগতে কি হৈছিল মণিপুৰৰ কনফ্লিক্ট হৈছিল কিহৰ কাৰণে আছিল সেম কথা যে ST status দিয়া মেইটি আৰু কুকি সকলৰ মাজত ইয়াকলৈ কনফ্লিক্ট হৈছিল আৰু হেনেকুৱা এটা কনফ্লিক্ট আমাৰ অসমত হোৱাৰ সম্ভাৱনা আছে যদি এই বস্তুটো অত্যন্ত সাৱধানে হ্যান্ডেল কৰা নহয় তো কি আছে এথনিক টেনশন আৰু আইডেন্টিটি কনফ্লিক্ট ক্ৰিয়েট হোৱাৰ বা ইন্টাৰ কমিউনিটি ফ্ৰিকশন বা টেনশন ওভাৰ ল্যান্ড জব এণ্ড পলিটিক্যাল ৰিপ্ৰেজেন্টেশন হোৱাৰো চান্স বহুখিনি আছে আমি আকৌ এবাৰ কৈছো যে কি হ'ব আমাৰ এথনিক টেনশন আৰু আইডেন্টিটি কনফ্লিক্ট ক্ৰিয়েট হোৱাৰ চান্স আছে তো এইকেইটা আমাৰ কি হৈছে আমাৰ challenges of providing ST status to the 6 communities তাৰে পিছত আমাৰ লাষ্ট আমি স্লাইড খনলৈ আহিছো যে ইম্পৰ্টেন্ট কমিটিজ এইটো আপোনালোকৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট both for the APSC and UPSC ইম্পৰ্টেন্ট কমিটিজ on scheduled tribes তোমাৰ কোনকেইটা আমাৰ কমিটি আছে সকলকৈ পুৰণাখন আছে আমাৰ লকুৰ কমিটি আমি ইতিমধ্যে গম পাইছো based on the characteristics or the criteria given by the local committee the ST status will be given to the 6 communities আৰু এই প্ৰথমখন আছে local committee established in 1965 and it defined the criteria for identifying scheduled tribes তো ই কি কৰিছিল ই প্ৰভাইড কৰিছিল এইখন কমিটি প্ৰভাইড কৰিছিল ক্ৰাইটেৰিয়াবোৰ for identifying scheduled tribes তাৰ পিছত আহে 1960 পৰা 61 ৰ মাজত আহে থেৱাৰ কমিশন
হেভাৰ কমিশনে কি কৰে ST ওয়েলফেয়াৰৰ কথা ডিসকাস কৰে আৰু লগতে ৰিকমেন্ড কৰে ট্ৰাইবেল সাব প্ল্যান যাৰ আন্ডাৰত কি হ'ব তেখেতসকলৰ বেটাৰ গভৰ্নেন্সৰ কাৰণে ট্ৰাইবেল সাব প্ল্যান প্ৰভাইড কৰে তাৰ পিছত আহে ফুৰিয়া কমিটি ৰিপৰ্ট দিয়ে আৰু এই ৰিপৰ্ট কিখন আপোনালোকে UPSC আৰু APSC মেইনছ দুটাতে ইউজ কৰাটো মেন্ডেটৰী আৰু এটো হ'ব ইয়াৰ established in year 1995 and it suggested PESA আমাৰ কি extension of panchayat in scheduled areas তাৰ লগত ৰিলেটেড suggested PESA for tribal self governance তো আমাৰ কি আমাৰ যে পঞ্চায়তী ৰাজ ব্যৱস্থা আছে যে ডেমোক্ৰেটিক ডিসেন্ট্ৰেলাইজেশনৰ কথা কও সেই বস্তু ট্ৰাইবেল এৰিয়াজত যাতে ভালদৰে ইমপ্লিমেন্ট হয় আৰু তাৰ কাৰণে কি কৰা আছিল পেছা সাজেষ্ট কৰিছিল কি হে ফুৰিয়া কমিটিয়ে ডিউৰিং 1995 তাৰ পিছত আহে চাচা কমিটি ৰিপৰ্ট established in 2014 it reviewed the ST right scheduled tribal right আছে তেখেতসকলে ৰিভিউ কৰিছিল recommended education land security and political representation for their better political representation educational representation and for providing them with land security it made a report and reviewed ST rights. Next comes NCST. NCST মানে কি হৈছে আমাৰ বৰ্তমান NCST খন তো আপোনালোকে জানে under article 338A under article 338A it monitors and safeguards it monitors the safeguards available for the tribes যে আমাৰ ST scheduled tribes বোৰ আছে তেখেতসকলৰ কাৰণে যে safeguard available আছে constitutional legal safeguard এই বস্তুবোৰ কিহে মনিটৰ কৰে এইবোৰ available আছে নে নাই মানুহবোৰ এটা সঠিকভাৱে ব্যৱহাৰ কৰিবলৈ সক্ষম হৈছে নে নাই এই গোটেইবোৰ আমাৰ NCST মনিটৰ কৰে লগতে ৰিভিউ কৰে আৰু লগতে তেখেতসকলে এনুৱেল ৰিপৰ্ট দিয়ে প্ৰেসিডেন্টক তেখেতসকলে এনুৱেল ৰিপৰ্ট প্ৰেসিডেন্টক প্ৰেজেন্ট কৰে আৰু প্ৰেসিডেন্টে সেই এনুৱেল ৰিপৰ্ট পাৰ্লিয়ামেন্টত প্ৰভাইড কৰে আমাৰ এই গোটেইখন আমাৰ ইম্পৰ্টেন্ট কমিটি আৰু ইমানখিনি আমাৰ আছিল আমাৰ এই গোটেই 6 জনগোষ্ঠীক ST ষ্টেটাস দিয়াৰ বিষয়ে আৰু গোটেই বস্তুখিনি আমি কম্প্ৰিহেনসিভলি কভাৰ কৰিবলৈ চেষ্টা কৰিছো বহুত বেছি আমি ডিপলে যোৱা ইমান সময় নাই ভিডিওটো আমি ছুটি কৰি ৰাখিবলৈ চেষ্টা কৰিছো আৰু আশা কৰিছো যে আপোনালোকৰ কাৰণে এই ভিডিওটো সহায়ক হ'ব আৰু ধন্যবাদ